নমস্কাৰ বন্ধু বান্ধৱী সকল বিগমো ব্লগলৈ মই মৌসুমী আপোনাক স্বাগতম জনাইছো আশা কৰো ভিডিওটো ভাল পাব আজি ব্লগটো হ'ব এটা আমি যাব ওলাইছো এটা বিশেষ ঠাই এই ঠাইটো হৈছে নগাঁও মহামৃত্যুঞ্জয় মন্দিৰ এতিয়া আমি ফেল ফেল চাই থাকিব ভিডিওটো আৰু ভাল লাগিলে লাইক কমেন্ট শেয়াৰ কৰিবলৈ নাপাহৰিব আহি পাই গলো হি হেই আশা মহাবিদ্যুঞ্জয় মন্দির প্রসাদ লোলা বলা বর্তমান আমি আহি পাই গলো মহাবিদ্যুঞ্জয় মন্দির আৰু পূজা থালি লৈ ল'লে আমি গৈ আছোঁ এতিয়া ভিতৰলৈ
এখন গেট মন্দিৰ ভিতৰলে অহা আৰু দেখাই আছো মই আৰু এখন গেট হৈছে এখন যিখন পাই এফালৰ পৰা প্ৰৱেশ দুৱাৰে এখনো এফালৰ পৰা প্ৰৱেশ কৰিব পাৰি মন্দিৰত এতিয়া আমি প্ৰসাদ লবলৈ লাইনত আছো আগত দেখাই আছো আপোনাক মন্দিৰটোৰ গোটেই ফালৰ পৰা এফালৰ ভিউটো সবচেয়ে বেছি ভাল লাগে আপোনালোকেও চাই পেলাই জনাবচোন মোক কমেন্ট বক্সত মহামৃত্যুঞ্জয় মন্দিৰ আহিলো এতিয়া ভিতৰত সোমাইছো ভাল কিবা এটা খাবৰ কাৰণে মই অৰ্ডাৰ কৰিছো চিকেন ভাত অৰ্ডাৰ কৰিছে পক ভাত আৰু চিকেনটো আহিবা নাই চিকেনটো আহি পোৱা নাই মই বনাই আছো চিকেনটো আহি পোৱা নাই চাই থাকক আপোনালোকে ভোগালী বিহু পালেহিয়ে যেতিয়া ভেলাঘৰ বনোৱা আৰম্ভ হৈ গৈছে কমপ্লিট হোৱা নাই আধা হৈছে চাগে মানুহে বনাই আছে চাই লওক এবাৰ কমপ্লিট হ'লে আকৌ দেখাবৰ কাৰণে চেষ্টা কৰিম এতিয়া আধাটোৱে চাই লওক বনাই আছে মানুহে মহামৃত্যুঞ্জয় মন্দিৰৰ পৰা আহিলোঁ এতিয়া আমি ঘৰ পামগৈ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰাৰ সময় হৈছে যদিহে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যদিহে মোৰ চেনেলটো আপুনি নতুন কৰিব লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'খিনি আপোনালোকে ন'টিফিকেশ্যন আগতীয়াকৈ পায় ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই